जी सकले 12 पास হৈছে সেই সকলৰ বাবে পদ মুকলি হৈছে প্ৰতি মাহে স্যালাৰি পাব 15,000 এই ভিডিঅট জনাই দিয়া হ'ব কি পদ মুকলি হৈছে কেনেকৈ অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব লাষ্ট ডেট কেতিয়া গুটে দত এই ভিডিঅট কম সময়ৰ ভিতৰতে জনাই দিয়া হ'ব ভিডিঅটো স্কিপ নকৰিব এইটো হ'ল এপ্লিকেশ্যন ফৰ্ম এই ফৰ্ম আপোনালোকৰ অনলাইন যোগে ফিল আপ কৰিব লাগিব আপুনি আপোনাৰ মোবাইলতে কেনেকৈ ফিল আপ কৰিব এই ভিডিঅট জনাই দিয়া হ'ব ভিডিঅটো স্কিপ নকৰিব ইয়াত জেনেৰেল ওবিসি এছচি এছটি এম ওবিসি কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিব কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে প্ৰথমতে জানি লওক ক'ত ভেকেঞ্চি ওলাইছে ইয়াতে চাই লওক জল জীৱন মিছনৰ অধীনত পদ মুকলি হৈছে ইয়াতে চাই লওক নেম অফ পোষ্ট পোষ্টৰ নাম হ'ল লেবৰেটৰী এচিষ্টেণ্ট টোটেল পদ মুকলি হৈছে 19টা ইয়াত কৈছে চেলাৰি হ'ব প্ৰতি মাহে 15,000 চেলাৰি হ'ব ইয়াতে উল্লেখ কৰিছে আবেদন কৰা প্ৰাৰ্থীৰ কোৱালিফিকেশ্যন হ'ব লাগিব এইচ এছ পাছ হ'ব লাগিব ছায়েন্সৰ পৰা লগতে কেমিষ্ট্ৰীৰ ছাবজেক্ট থাকিব লাগিব ইয়াত উল্লেখ কৰিছে যদি আপুনি 12 পাছ হৈছে ছায়েন্সৰ পৰা লগতে কেমিষ্ট্ৰীৰ ছাবজেক্ট আছে তেতিয়াহ'লে আপোনালোকে ফৰ্ম ফিল আপ কৰিব পাৰিব যিসকল ছাত্ৰ ছাত্ৰী আৰ্টছৰ বা কমাৰ্চৰ হয় সেইসকল কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব নোৱাৰিব ইয়াত কৈছে যে আবেদন কৰা প্ৰাৰ্থীৰ বয়স হ'ব লাগিব 18 বছৰ বা 40 বছৰ ভিতৰত হ'ব লাগিব এজ ৰিলেক্সেশ্যন আপোনালোকে নটিফিকেশ্যনত চেক কৰিব পাৰিব লগতে কেণ্ডিডেটৰ কম্পিউটাৰ অপাৰেশ্যন বা কম্পিউটাৰ এপ্লিকেশ্যন চাৰ্টিফিকেট থাকিব লাগিব বা কাম জনা হ'ব লাগিব কম্পিউটাৰৰ ইয়াত কৈছে যে লাষ্ট ডেট হ'ল অক্টোবৰ মাহৰ 25 তাৰিখ এতিয়া মই আপোনালোকক দেখাম কেনেকৈ ফৰ্ম ফিল আপ কৰিব এই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক পাব সেই লিংকত ক্লিক কৰি গোটেই তথ্য জানিব পাৰিব লগতে নটিফিকেশ্যন চেক কৰিব লগতে এপ্লাই অনলাইন লিখা আছে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত এই পেজত আহি যাব মোবাইলতে যদি ফৰ্ম ফিল আপ কৰিব বিচাৰিছে তেতিয়াহ'লে কাম কৰিব লাগিব যিটো ব্ৰাউজাৰ ইউজ কৰিব গুগল ক্ৰোম যদি ব্ৰাউজাৰ ইউজ কৰে সেই গুগল ক্ৰোম ব্ৰাউজাৰত আপোনাৰ ইমেইল আইডি লগ ইন থাকিব লাগিব তেতিয়া আপোনালোকে ফৰ্ম ফিল আপ কৰিব পাৰিব যদি গুগল ক্ৰোম ব্ৰাউজাৰত জিমেইল আইডি লগ ইন নাই তেতিয়াহ'লে আপোনালোকে ফৰ্ম ফিল আপ কৰিব নোৱাৰিব এতিয়া মই ফৰ্ম কেনেকৈ ফিল আপ কৰিব জনাম ইয়াতে চাই লওক ইয়াত কৈছে যে ইমেইল আইডি বিচাৰিছে ইয়াতে চাই লওক ইমেইল আইডি দিব লাগিব তাৰপিছত ইয়াতে কৈছে যে আপুনি 12 পাছ হৈছে লগতে ছায়েন্স ছাবজেক্ট আছে নে নাই সুধিছে যদি আপুনি 12 পাছ হৈছে ছায়েন্সৰ পৰা লগতে কেমিষ্ট্ৰীৰ ছাবজেক্ট আছে তেতিয়াহ'লে ইয়েছ ইয়াতে ছিলেক্ট কৰিব তাৰপিছত 2 নম্বৰত সুধিছে যে কেটেগৰি কি হয় আপোনাৰ যিটো কেটেগৰি হয় সেইটো ছিলেক্ট কৰিব তাৰপিছত ইয়াতে কৈছে যে আপোনাৰ বয়স কিমান হয় 30 ছেপ্টেম্বৰ 2020 মতে আপোনাৰ বয়স কিমান হয় ইয়াতে এণ্টাৰ কৰিব লাগিব তাৰপিছত ইয়াতে আপোনাৰ আপুনি অসমৰ হয় নে নাই ইয়েছ তাৰপিছত ইয়াতে কৈছে যে আপোনাৰ ডিষ্ট্ৰিক্টৰ নাম কি ডিষ্ট্ৰিক্টৰ নাম ছিলেক্ট কৰিব লাগিব তাৰপিছত ইয়াতে সুধিছে যে কম্পিউটাৰ অপাৰেশ্যন বা এপ্লিকেশ্যনৰ আপুনি এইবিলাক ভাৰ্চনৰ কাম কম্পিউটাৰ এপ্লিকেশ্যনৰ কাম জানে নে নাই যদি জানে ইয়েছ যদি নাজানে ন' তাৰপিছত ইয়াতে কৈছে যে আপোনাৰ কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ আছে নে নাই আগতে কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ 6 মাহৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ আছে নে নাই ইয়াত সুধিছে লেবৰেটৰীত যদি আছে ইয়েছ যদি নাই ন' তাৰপিছত ইয়াতে ফটো আপলোড কৰিব লাগিব আপলোড কৰি নেক্সটত ক্লিক কৰিব এতিয়া মই এইখিনি ফিল আপ কৰি নেক্সটত ক্লিক কৰিম এতিয়া মই গোটেই কমপ্লিট কৰিছোঁ ফিল আপ কৰিছোঁ ফিল আপ কৰি এতিয়া মই ইয়াতে নেক্সট আছে ইয়াতে মই ক্লিক কৰিম নেক্সটত ক্লিক কৰাৰ পিছত পাৰ্চনেল ডিটেইলছ আহিছে ইয়াতে কেণ্ডিডেটৰ নাম লিখিব দিছে ব্লক লেটাৰত তাৰপিছত 2 নম্বৰত কৈছে ইমেইল এড্ৰেছ আকৌ দিব দিছে ইমেইল এড্ৰেছ কমিউনিকেশ্যন ইমেইল এড্ৰেছ দিব দিছে তাৰপিছত ইয়াতে মোবাইল নম্বৰ তাৰপিছত কেণ্ডিডেটৰ দেউতাকৰ নাম কি হয় তাৰপিছত কেণ্ডিডেটৰ মাকৰ নাম কি হয় তাৰপিছত কৰেচপণ্ডেঞ্চ এড্ৰেছ আপোনাৰ ইয়াতে হ'ব ইয়াতে আপোনালোকৰ ভিলেজ বা টাউন যি আছে লিখিব ভিলেজ পোষ্ট অফিচ পি এছ ডিষ্ট্ৰিক্ট পিন নম্বৰ এইখিনি দিব তাৰপিছত পাৰ্মানেণ্ট এড্ৰেছ ভিলেজ পোষ্ট অফিচ পিন ডিষ্ট্ৰিক্ট এইখিনি ডিটেইলছ দিলেই হ'ল তাৰপিছত ইয়াতে ডেট অফ বাৰ্থ এণ্টাৰ কৰিব লাগিব তাৰপিছত ইয়াতে কৈছে যে আৰ ইউ কাৰেণ্টলি এমপ্লয়েড আপুনি কিবা বৰ্তমান এমপ্লয় হৈ আছে নেকি যদি হৈ আছে ইয়েছ যদি নাই তেতিয়াহ'লে ন' তাৰপিছত ইয়াতে কৈছে যে যদি আপুনি কিবা এমপ্লয় হয় তেতিয়াহ'লে ইয়াতে আপোনালোকৰ
লিখিব লাগিব কি কৰি আছে কত কি কৰি আছে ডিটেইলছ দিব লাগিব এইখিনি ফিল আপ কৰি নেক্সটত ক্লিক কৰিব লাগিব এতিয়া মই ইমেইল আইডি এন্টাৰ কৰিম তাৰ পিছত ক্যান্ডিডেটৰ নাম লিখিম ব্লক লেটাৰ তাৰ পিছত ইমেইল আইডি দিম মোবাইল নম্বৰ দেউতাকৰ নাম মাকৰ নাম তাৰ পিছত ইয়াতে এড্ৰেছ ভিলেজ পোষ্ট অফিচ পি এছ ডিষ্ট্ৰিক্ট বা আপোনাৰ যদি টাউন হয় টাউনৰ এড্ৰেছ লিখিব তাৰ পিছত ইয়াতে পাৰ্মানেণ্ট এড্ৰেছ ভিলেজ পোষ্ট অফিচ পি এছ ডিষ্ট্ৰিক্ট পিন নম্বৰ এইখিনি দিম তাৰ পিছত ডেট অফ বাৰ্থ তাৰ পিছত ইয়াতে যদি আপোনালোকে এমপ্লয়ী হয় তেতিয়াহ'লে ইয়েছ যদি নহয় ন তাৰ পিছত যদি আপুনি এমপ্লয়ী হয় তেতিয়াহ'লে এমপ্লয়াৰ হয় তেতিয়াহ'লে আপোনালোকৰ লিখিব লাগিব যে আপুনি ক'ত কি কৰি আছে লিখিব লাগিব এতিয়া মই এইখিনি ফিল আপ কৰি নেক্সটত ক্লিক কৰিম এতিয়া মোৰ এইখিনি ফিল আপ কৰা কমপ্লিট হৈ গ'ল এতিয়া মই নেক্সটত ক্লিক কৰিম তাৰপিছত ইয়াতে আহিছে ইয়াৰ অফ পাছিং আপুনি মেট্ৰিক কিমান চনত পাছ হৈছে লিখিব লাগিব তাৰপিছত বোৰ্ডৰ নাম লিখিব লাগিব যদি আপুনি 2012 বা 14 চনত পাছ হৈছে লিখিব 2014 বোৰ্ডৰ নাম সেৱা বা CBSE যিটো হয় বোৰ্ডৰ নাম এইটো লিখিব তাৰপিছত ইয়াতে কৈছে যে পাৰ্চেণ্টেজ ইয়াতে উল্লেখ কৰিব লাগিব যিসকল CBSE বোৰ্ডৰ হ'ব সেই কেণ্ডিডেটৰ পাৰ্চেণ্টেজ উল্লেখ কৰি দিব লাগিব CGPA এইটো থাকিব কিন্তু পাৰ্চেণ্টেজ কেলকুলেট কৰি লিখিব লাগিব এতিয়া মই এইখিনি ডিটেইলছ ফিল আপ কৰিম ইয়াতে চাই লওক ইয়াতে একাডেমিক ডিটেইলছ মেট্ৰিক পাছৰ ইয়াৰ অফ পাছিং তাৰপিছত বোৰ্ডৰ নাম কি হয় CBSE বা সেৱা যিটো হয় সেইটোৱে লিখিব তাৰপিছত ইয়াতে কিমান পাৰ্চেণ্ট পাইছে এইটো উল্লেখ কৰিব লাগিব যিসকল কেণ্ডিডেট CBSE বোৰ্ডৰ হয় যদি CGPAত আছে তেতিয়াহ'লে এইটো কনভাৰ্ট কৰি কিমান পাৰ্চেণ্ট হয় এইখিনি ডিটেইলছ ইয়াতে দিব লাগিব কিমান পাৰ্চেণ্ট হয় সেই পাৰ্চেণ্ট ইয়াতে উল্লেখ কৰি নেক্সটত ক্লিক কৰিব লাগিব এতিয়া মই নেক্সটত ক্লিক কৰিম তাৰপিছত ইয়াতে কৈছে যে HS 12 পাছত আপুনি কিমান চনত পাছ হৈছে বোৰ্ডৰ নাম কি কিমান পাৰ্চেণ্ট এইখিনি আপোনালোকে নিজে নিজে ফিল আপ কৰিব এইখিনি ফিল আপ কৰি তাৰপিছত আপোনালোকে নেক্সট ক্লিক কৰিব কেমিষ্ট্ৰিত কিমান নম্বৰ লাভ কৰিছে এইখিনি ডিটেইলছ দিব লাগিব তাৰপিছত নেক্সটত ক্লিক কৰিব এতিয়া মই এইখিনি ফিল আপ কৰি নেক্সটত ক্লিক কৰিম তাৰপিছত এনেধৰণৰ পেজ আহিব ইয়াত এডিশ্যনেল কোৱালিফিকেশ্যন যদি আপোনাৰ বেলেগ কোৱালিফিকেশ্যন আছে সেই ডিটেইলছ লিখিব পাৰিব তাৰপিছত যদি আপোনাৰ কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ আছে ইয়াতে আপোনালোকে ডিটেইলছ দিব পাৰিব লগতে কিহৰ ওপৰত এক্সপিৰিয়েঞ্চ আছিল সেই চাৰ্টিফিকেট আপলোড কৰিব পাৰিব যিসকলৰ আছে সেইসকলে এইখিনি ফিল আপ কৰিলেই হ'ল যিসকলৰ নাই নেক্সটত ক্লিক ইয়াতে কৈছে ডকুমেণ্টছ আপলোড কৰিব লাগিব ইয়াতে কেটেগৰী চাৰ্টিফিকেট আপলোড কৰিব দিছে তাৰপিছত মেট্ৰিক পাছৰ মাৰ্কশ্বীট HS পাছৰ মাৰ্কশ্বীট তাৰপিছত HS পাছৰ চাৰ্টিফিকেট আৰু হ'ল চাৰ্টিফিকেট চাবডিং ডোমিচাইল ইন আসাম ডোমিচাইল চাৰ্টিফিকেট ইয়াতে বিচাৰিছে তাৰপিছত ইয়াতে কৈছে যে ডেট অফ বাৰ্থ জন্মৰ প্ৰমাণপত্ৰ দিলেই হ'ল মেট্ৰিক পাছৰ এডমিট কাৰ্ড দিলেই হ'ব বা ডেট অফ বাৰ্থ চাৰ্টিফিকেট দিলেই হ'ব তাৰপিছত ইয়াতে ৱৰ্ক এক্সপিৰিয়েঞ্চ যদি আপোনাৰ কোনো ধৰণৰ অভিজ্ঞতা আছে সেই চাৰ্টিফিকেট আপলোড কৰি নেক্সটত ক্লিক কৰিব এইখিনি আপোনালোকে কৰি ল'ব তাৰপিছত ইয়াতে ইয়েছ দিব তাৰপিছত ইয়াতে কৈছে যে লেভেল কম্পিউটাৰ লেভেল ইন কম্পিউটাৰ অপাৰেশ্যন আৰু এপ্লিকেশ্যন কম্পিউটাৰ আপোনালোকে কিমান জানে সেই লেভেলটো আপোনালোকে ইয়াতে ছিলেক্ট কৰিব দিছে তাৰপিছত ইয়াতে আপোনাৰ ইয়াতে কৈছে যে লেংগুৱেজ এছামিজ আপুনি ৰিড কৰিব পাৰে মানে পঢ়িব জানে লিখিব জানে ক'ব জানে ইয়াতে কৈছে ইংলিছ আপোনালোকে টিক মাৰ্ক দিব তাৰপিছত হিন্দী তাৰপিছত ইয়াতে কৈছে যে আপুনি বাহিৰত ভ্ৰমণ কৰা ইচ্ছুক আছেনে নাই যদি আছে ইয়েছ যদি নাই ন' তাৰপিছত নেক্সটত ক্লিক কৰিব এনিৱে দি দিছোঁ তাৰপিছত মই নেক্সটত ক্লিক কৰিম তাৰপিছত এনেধৰণৰ পেজ আহিছে ইয়াতে মই এগ্ৰি বুলি ক্লিক কৰিছোঁ তাৰপিছত ছাবমিট ক্লিক কৰিম তাৰপিছত এনেধৰণৰ মেছেজ আহিব ছাবমিশ্যন ছাকচেছফুল হৈ গৈছে লেবৰেটৰী এচিষ্টেণ্ট যদি আপুনি এপ্লাই কৰিব বিচাৰিছে তেতিয়াহ'লে কাম কৰক এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব এই লিংকত ক্লিক কৰি আপোনালোকে ফৰ্ম ফিল আপ কৰিব পাৰিব ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ তেতিয়াই চেক কৰক